মনলৈ উভতি আহে লৰালি। খনকান্ত আৰু জামালুদ্দিন ককাৰ বন্ধু, তুমি কেনে আছা? ঘনকান্ত ককাৰ দাড়ি কটুৱাই আনিলে বন্ধু জামালুদ্দিন ককায়। দুই বন্ধুৰ কথাই আপোনাৰ হৃদয় জোৰ পেলাব। আমাৰ সমাজখনৰ একাংশই শিকিবলগীয়া আছে এই দুই বন্ধুৰ পৰা। তিয়কৰ কাকজন কমাৰ খাটোৱাল গাঁৱৰ জামালুদ্দিন ককা আৰু ঘনকান্ত ককাৰ লৰালিৰ দিনবোৰ আছিল বৰ আমোদজনক। কালিৰ কাহিনীটো হ'ল, মই দাড়ি খুৰাবলৈ ওলাই আহিছিলোঁ চেলুনলৈ। তাৰপৰা এই বাবুজানে মোক বাটত লগ পালে। লগ পালে তেওঁ মোক ক'লে যে ময়ো যাওঁ তোমাৰ লগতে। মই বোলো তোমাৰ ভৰি এখন অলপ বেয়া হৈ আছে, গতিকে মই নিব নোৱাৰোঁ, আৰু ঘৰতো তোমাক মোক লৈ যাবলৈ হাক দিছে জলকীয়াটোলৈকে, গতিকে মই তোমাক নিব নোৱাৰোঁ। নহয় বোলে মই যাম বুলি পেলাই কৈ গপ মাৰি ধৰিলেই। বোলো তেতিয়াহ'লে যাওঁ, তুমি য'তে পৰা মই ত'তে এৰি থৈ গুচি যাম, কিন্তু মই তোমাক দাঙি নিব নোৱাৰোঁ, গতিকে মই তোমাতকৈ ধৰি লওক একে বয়সৰ যদিও মই দাঙি নিব নোৱাৰোঁ। গতিকে সেইটো বুলি তেওঁ দুজন গ'লোগৈ। গৈ পেলাই তাত তেওঁ বহি আছে, মই চলিলোঁ, দাড়ি চাৰি কাটিলোঁ, কাটি পেলাই ঘূৰি আহিলোঁ। আহি পেলাই তেওঁ পিতেকৰ এখন দোকান আছিলে অকণমান যায় আগলৈ, এই গতিকে তালৈকে আমি গ'লোঁ। গৈ পেলাই দোকান বন্ধ আছে, ইফালে তাত খাল আছে, পাৰ হ'ব নোৱাৰিলোঁ। গতিকে সেইবোৰকে চাই চিতি পেলাই এওঁক লগত লৈ পেলাই আকৌ দুয়োটাই সাৱতে সাৱতে কৰি পেলাই আহিলোঁ। আহিলত প্ৰথমে মানে আমাৰ কমাখাটোৱা আলি সোমাওঁতেই এজনে লগ পাই পেলাই বোলে আপোনাক দুইজন ৰ'ব কেলৈ, বোলে ফটো মাৰোঁ। তিয়কৰ কাকজান কমাৰ খাটোৱাল গাঁৱত এয়া সম্প্ৰীতিৰ অপূৰ্ব নিদৰ্শন। বিহুৰ আনন্দৰ মাজতে হিন্দু মুছলমানৰ নামত চলি থকা ৰাজনীতিৰ বিপৰীত এক ছবি। জামালুদ্দিন আহমেদ ওরফে বাবুজান কাকা আৰু ঘনকান্ত বৰদলৈৰ মৰম আৰু একতাৰ এনাজৰিয়ে সকলোকে মোহিত কৰিছে আজি। মানে মই ঘৰতে আছিলোঁ, এওঁ এই ঘনকান্ত মানে দাড়ি ওলাই আহিলে, লগ পালোঁ। বোলো ক'ত যোৱা? বোলে মই দাড়ি কাটিবলৈ যাওঁ। বোলে ময়ো যাওঁ। বোলে তোমাৰ ভৰি এটা বেয়া হৈ আছে, মই নিব নোৱাৰোঁ, নাযাওঁ। মই পাৰিম, ভৰি বেয়া হ'লেও মই খোজকাঢ়িব পাৰোঁ, মই তোমাৰ লগতে তোমাকো লৈ পেলাই মই গৈ আছোঁ। তাৰপৰা আমি দুয়ো একেলগে গ'লোগৈ। তেওঁ দাড়ি চাৰি কাটিলে, মই তাতে বহি থাকিলোঁ। দাড়ি কাটি এটা পাছত আমি দুয়ো অকণমান সিফালে আগৰ ফুৰিবলৈও গ'লোগৈ। ফুৰিবলৈ গৈ মেলি পেলাই সেইবোৰ জেগাবোৰ চাই আহিলোঁ দুয়ো। চাই অহাৰ পাছত আৰু ৰাস্তাবোৰ য'তে ত'তে দেখিলোঁ, তিনি চাৰি জেগাত আমাক ফটো মাৰিছে। ফটো মাৰিছে, কেলৈ মাৰিছে? বোলো ফটো মাৰিছে কিবা পুলিচত দিবি নেকি? বোলে নহয়, পুলিচত নিদিওঁ। আপোনালোক দুয়োজন যে একেলগে এনেকৈ আহিছে, মৰম লাগিছে দেখি পেলাই, সেইবুলিয়ে ফটো মাৰিছোঁ। এনেকৈ ফটো মাৰিছে আমাক দেই। ছ'চিয়েল মিডিয়াত ভাইৰেল দুয়োজনৰ এই নিদৰ্শন। টিয়কৰ পৰা শান্তি বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।